ফ্রেন্ডস, স্বাগতম জনাইছোঁ আজি আমাৰ এই ভিডিঅ'টোলৈ। আমি ডিছকাছ কৰি আছিলোঁ এক্সাৰচাইজ 7.1 ট্ৰায়েংগল চেপ্টাৰটোৰ নাম। আজি আমি কুৱেশ্যন নম্বৰ 4টো পৰা ছল্ভ কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে কুৱেশ্যন নম্বৰ 4টোত আমি মই ডায়েগ্ৰামটো এইটো আঁকি থৈছোঁ। মই আজি ফাৰ্ষ্ট আমি কুৱেশ্যনটো চাই লওঁ। হা, এতিয়া কুৱেশ্যনটোত আমাক এইটো তোমালোকে দেখি যায় আৰু কুৱেশ্যনটো, এল আৰু এম ডাল দুডাল লাইন বুলি কৈছে, পেৰেলেল লাইন বুলি কৈছে, আৰু পি আৰু কিউ দুডাল আৰু দুডাল পেৰেলেল লাইন বুলি কৈছে, য'ত ইণ্টাৰচেক্ট কৰিছে এ এই দুডাল লাইনক, এ বি চি আৰু ডি। ঠিক আছে, আমাক এতিয়া প্ৰুফ কৰিব লাগে ট্ৰায়েংগল এ বি চি। এ বি চি এইটো এটা ট্ৰায়েংগল দেখিছা তোমালোকে, এই ট্ৰায়েংগলটো কংগ্ৰুৱেণ্ট ট্ৰায়েংগল চি ডি এ। তাৰমানে এই ট্ৰায়েংগলটো আৰু এই ট্ৰায়েংগলটো আমাক এই দুটা ট্ৰায়েংগল কংগ্ৰুৱেণ্ট হয়নে নহয় প্ৰুফ কৰি দিছে আমাক এতিয়া। ঠিক আছে, এইটো কৈছে শ্ব দেট ট্ৰায়েংগল এ বি চি ইজ কংগ্ৰুৱেণ্ট টু ট্ৰায়েংগল চি ডি এ। ব'লা আমি এতিয়া এইটো কংগ্ৰুৱেঞ্চিটো প্ৰুফ কৰোঁ। এতিয়া কংগ্ৰুৱেঞ্চি প্ৰুফ কৰিবলৈ আমি প্ৰথম প্ৰথম সদায় ট্ৰায়েংগলকেইটা ল'লোঁ, এ বি চি আৰু চি ডি এ। ঠিক আছে, ইন ট্ৰায়েংগল এ বি চি এণ্ড ট্ৰায়েংগল চি ডি এ, চি ডি এ। ঠিক আছে, এতিয়া আমি ফাৰ্ষ্ট আমি ছাইড চাম নহ'লে বা এংগল চাম। আমি ইয়াত দেখিছোঁ এইডাল পেৰেলেল লাইন, যিহেতু এইকেইডালো পেৰেলেল এইকেইডালো পেৰেলেল। আমি ইয়াত প্ৰথম প্ৰথম অল্টাৰনেট ইণ্টিৰিয়ৰ এংগলছ পাম আমি। এতিয়া কেনেকৈ পাম আমি এইটো চোৱা, অল্টাৰনেট এংগলছ কেইটা কেনেকৈ আছিলে আমি লাইন চেপ্টাৰটোত পঢ়িছিলোঁ। তোমালোকে যদি কাৰোবাৰ সেইখিনি কনচেপ্টত চোৱা নাই আগৰ ভিডিঅ'খিনি, তোমালোকে আগৰ ভিডিঅ'খিনি আই বাটন ক্লিক কৰি চাই ল'ব পাৰা। ঠিক আছে, এই এতিয়া চোৱা, এই এংগলটো আৰু এই এংগলটো, এংগল বি এ চি ইকুৱেল টু এংগল ডি চি এ, এই দুটা এংগল আমাৰ সমান হ'ব, কাৰণ পি কিউ দুডাল পেৰেলেল লাইন হৈ আছে আৰু এই এ চিডালে ট্ৰেন্সভাৰ্চেল নিচিনা কাম কৰি আছে, যাক আমি কৈছিলোঁ তীক্ষক ৰেখা, তীক্ষক ৰেখা নিচিনা ব্যৱহাৰ হৈ আছে ইয়াত। তাৰমানে আমি এই দুটা এংগল সমান লিখিব পাৰোঁ। ঠিক আছে, আমি সেইটো আগতে লিখি লওঁ, এংগল বি এ চি ইকুৱেল টু এংগল ডি চি এ, ইকুৱেল টু এংগল ডি চি এ। এইটো আমি কাৰণটো কি লিখিম, অল্টাৰনেট এংগলছ ফৰ পি পেৰেলেল টু কিউ। ঠিক আছে, এটা পাই গ'লোঁ আমি। নেক্সট, এই এ চিডাল ডি চি এটো আছে, বি এ চিটো আছে, কমন ছাইড হ'ব, এ চি ইজ দ্য কমন ছাইড। ঠিক আছে, নেক্সট, এ চিডাল কমন ছাইড হ'ল। এতিয়া আৰু এটা আমি পাওঁ এংগল, এংগল বি চি এ আৰু এংগল ডি এ চি ছেম কৰেচপণ্ডিং এংগল, অল্টাৰনেট এংগল হ'ব, এই এংগলটো আৰু এই এংগলটো কৰেচপণ্ডিং এংগলেই হ'ব, কৰেচপণ্ডিং অল্টাৰনেট এংগল হ'ব। তেতিয়া আমি সেইটো লিখি লওঁ, এংগল বি চি এ ইকুৱেল টু এংগল ডি এ চি হৈ গ'ল। এইটো আমি লিখিলোঁ অল্টাৰনেট এংগলছ এজ, এতিয়া এইকেইটা এংগল কিহৰ কাৰণে, এল আৰু এমৰ কাৰণে হ'ব, এল পেৰেলেল টু এম। ঠিক আছে, এতিয়া আমি এংগল ছাইড এংগল কংগ্ৰুৱেঞ্চি প্ৰুফ হৈ গ'ল আমাৰ এই তিনিটা কাৰণে। দেয়াৰফৰ ট্ৰায়েংগল এ বি চি ইজ কংগ্ৰুৱেণ্ট টু ট্ৰায়েংগল চি ডি এ বাই এংগল ছাইড এংগল কংগ্ৰুৱেঞ্চি, এইটোৱে আমাক প্ৰুফ কৰি দিছিলে। হৈ গ'ল, নাম্বাৰ 5টোলৈ আমি আগবাঢ়িছোঁ এতিয়া।
নম্বর ফাইভ টু আমাক কি দিয়া আছে, আমি ফার্স্ট আমি কোয়েশনটো পঢ়ি লওঁ। নম্বর ফাইভ কোয়েশনটো এইটো, এল লাইনডাল বাইসেক্টর অফ এন এঙ্গেল বুলি কৈছে। এঙ্গেল কাৰ? এঙ্গেল এ, এঙ্গেল এ এঙ্গেল, ঠিক আছে। এণ্ড বি ইজ এনি পইণ্ট অন এল, বি টু এই এল লাইনডালত যিকোনো এটা পইণ্ট লৈছে বুলি কৈছে। বি পি এণ্ড বি কিউ আৰ পাৰ্পেণ্ডিকুলাৰ্ছ, বি পি এণ্ড বি কিউ আৰ পাৰ্পেণ্ডিকুলাৰ্ছ বুলি কৈছে। ফ্ৰম বি টু দ্য আৰ্মছ অফ এংগল এ, এইকেইডাল আৰ্ম বুলি কয় এংগল এটোৰ, এই গোটেইটো যদি এংগল এ, এইকেইডাল আৰ্ম বুলি নক'ব জানো, আমি এংগলছ এণ্ড লাইনছ এণ্ড এংগলছ পঢ়িছিলোঁ, এইকেইডাল আৰ্ম হয়। তাৰমানে বি কিউটো ইয়াত আছে, বি পিটো ইয়াত আছে, এইটো ডায়েগ্ৰামটো দেখিছে তোমালোকে, এইটো আমি ফাৰ্ষ্ট ফাৰ্ষ্ট ডায়েগ্ৰামটো আঁকি লওঁ। এতিয়া আমাক প্ৰুফ কৰিবলৈ কৈছে কি, ট্ৰেংগল এ পি বি কংগুৱেণ্ট ট্ৰেংগল এ কিউ বি, সেইটো আমাক প্ৰুফ কৰিব কৈছে। আৰু বি পি ইকুৱেল টু বি কিউ হ'ব কি কাৰণে, সেইটো আমাক উলিয়াব কৈছে, ঠিক আছে। আমি ফাৰ্ষ্ট ডায়েগ্ৰামটো আঁকি লওঁ, এংগলটো আঁকি লৈছোঁ আমি। এইটো হ'ল এংগেলটো, এইকেইডাল আৰ্মকেইডাল, আৰু এইডাল হ'ব লাইনডাল, এইডাল লাইনডাল যোনডাল আমি ল'ম এল বুলি। আৰু আমি এতিয়া ইয়াত পইণ্ট এটা লৈ লৈছোঁ, এইটো বি বুলি লৈ লৈছোঁ আমি, এইটো এংগেল এ, এইটো কি হ'ব, ইয়াৰ পৰা এইটো বি হ'ব, ঠিক আছে। এইটো 90 ডিগ্ৰী, এইটো 90 ডিগ্ৰী হৈ গ'ল। এতিয়া আমি অংকটোলৈ আগবাঢ়োঁ, কেনেকৈ আমি কৰিম এতিয়া, ঠিক আছে। আমি এতিয়া প্ৰুফ কৰিব লাগে এ কিউ বি আৰু এ পি বি কংগ্ৰুৱেন্সি বুলি। আমি লৈ লওঁ আমি প্ৰথম প্ৰথম ট্ৰায়েংগলকেইটা, ইন ট্ৰায়েংগল এ কিউ বি এণ্ড ট্ৰায়েংগল এ পি বি লৈ লৈছোঁ আমি। এতিয়া আমি কি দেখিছোঁ, ফাৰ্ষ্ট ফাৰ্ষ্ট আমি কি দেখিছোঁ, এ বিডাল কমন চাইড দেখিছোঁ, এ কিউ বি এ পি বি সমান 90 ডিগ্ৰী 90 ডিগ্ৰী, দুটা আমি পালোঁ, এটা চাইড পালোঁ, এটা এংগল পালোঁ। তাৰপিছত আৰু এটা আমি এংগল উলিয়াব পাৰোঁ, কিউ এ বি সমান পি এ বি, কাৰণ এল ডালে বাইচেক কৈছে এংগলে। তাৰমানে আমি কি পালোঁ, এংগল দু এংগল চাইড এংগলৰ পৰা আমি এই দুটা ট্ৰায়েংগল কংগ্ৰুৱেন্সি প্ৰুফ কৰিব পাৰোঁ আমি। আমি সেইটোৱে লিখিম এতিয়া, আমি প্ৰথম প্ৰথম লিখি লওঁ, এংগল এ কিউ বি ইকুৱেল টু এংগল এ পি বি, এ পি বি, ঠিক আছে, এইটো ইচ 90 ডিগ্ৰী, এইটো প্ৰথম লিখি ল'লোঁ। তাৰপিছত নেক্সট এ বিডাল কমন চাইড, এ বি ইকুৱেল টু এ বি কমন চাইড, এইটো আমি লিখি ল'লোঁ। নেক্সট কিউ এ বি ইকুৱেল টু পি এ বি হ'ব, এংগেল কিউ এ বি ইকুৱেল টু এংগেল পি এ বি হ'ব, মানে এই এংগেলটো আৰু এংগেলটো সমান হ'ব, পি এ বি, ঠিক আছে। এয়া কাৰেণ্টটো কি হ'ব, এল বাইচেক্স এংগেল এ, ঠিক আছে। তাৰমানে এতিয়া এই তিনিটা কণ্ডিশ্যন মই কি লিখিব, ডেফৰ ট্ৰায়েংগল এ কিউ বি ইজ কংগ্ৰুৱেণ্ট টু ট্ৰায়েংগল এ পি বি, এইটো আমি লিখিব পাৰোঁ বাই কি পালোঁ এতিয়া, এংগেল চাইড এংগেল, এংগেল চাইড এংগেল কংগ্ৰু এণ্ড চি, এইটো আমি লিখিব পাৰোঁ। এতিয়া কংগ্ৰুৱেণ্ট প্ৰুফ হৈ গ'ল, কংগ্ৰুৱেণ্ট প্ৰুফ হৈ যোৱাৰ লগে লগে বি কিউ ইকুৱেল টু বি পি হৈ যাব, কাৰণ এইকেইটা ইয়াৰ এ এ কিউ বি আৰু এ পি বিৰ পাৰ্ট নহয় জানো এইকেইটা, তাৰমানে এই দুটাও সমান হ'ব, যিহেতু এ কিউ বি আৰু এ পি বি কংগ্ৰুৱেণ্ট হয়। তাৰমানে বি কিউ ইকুৱেল টু বি পি, তাৰমানে আমি কি লিখিব পাৰোঁ, বাই চি পি চি টি, বাই কৰেচপণ্ডিং পাৰ্টছ অফ কংগ্ৰুৱেণ্ট ট্ৰায়েংগল, সেইটো আমি লিখিব পাৰোঁ। আমাক এইটোৱে প্ৰুফ কৰিবলৈ দিছিলে কুৱেশ্যন নম্বৰ ফাইভটোত, ঠিক আছে। নেক্সট আমি আগবাঢ়োঁ নাম্বাৰ
सिक्स टू लै तो नम्बर सिक्स टू कि दी आम क्वेश्चन तो चाय लग प्रथम यू डायग्राम आमक दिया यू डायग्राम आमक दिया सेवेन पॉइंट टू वन आमक कैसे जो ए सी इक्वल टू ए सी समान ए डि ए बी इक्वल टू ए डि दी एंड एंगल बी ए डि इक्वल टू एंगल इ ए सी दिया सो डेट बी सी इक्वल टू डि इ आम प्रूफ कर लगे ठीक है फर्स्ट डायग्राम तो आंक ल फर्स्ट आम डायग्राम तो आंकी लैस एक्सटेंड कर दूँ तो यार जॉइन हो यार पर ऐसे दूधा लाई से यार पर यार लाई से को यार पर यार लोग को आई से ऐसे यार पर ऐसे के जॉइन कर से ठीक है तो नेमिंग कर ए बी सी डि इ ठीक है एटो साइड समान बोल दिया से मक एटो साइड समान बोल दिया से ठीक है ए एंगल तो ए एंगल तो मक समान बोले डी डी से ठीक है एटो हमारा डायग्राम तो होगा हमारा प्रूफ बोले दिसले बी सी इक्वल टू डी इ माने बी सी इक्वल टू डि इ प्रूफ कर दी ठीक है आम प्रथम प्रथम इतना बी सी डाल देखी ये डाल और डि इ डाल देखी ये डाल इतना आम प्रथम प्रथम कि लम एंगल आम दिल समान फर्स्ट आम कन्सिडार कर गिभेन ठीक है गिभेन गिभेन आम लिखी एंगल बी ए डि इक्वल टू एंगल E A C ठीक है ये तो हमें लिखी सोचिए इतिहा एंगल B A D एंगल E A C ठीक है हमें एक ही रकम ही जब ये आरोटा एंगल ज्वाइन कोई दो इतिहा हमें की पाऊं साउंड हमें एंगल B A D लोगों एट एंगल एक्स्ट्रा ज्वाइन कोई सो एंगल B A D प्लस एंगल जब ये हमें कोई दो D A C ये एंगल दो जो ज्वाइन कोई डि ए सी बोथ साइड दुटा साइड यारों जॉन जॉन कर दू ए सी प्लस एंगल डि ए सी आम पाँ बी ए डि डि ए सी ये गोटे तो नपाँ जान बी ए सी एंगल बी ए सी ठीक है इकुअल टू इ ए सी ए सी तक डि ए सी इतो है सेम ये गोटे एंगल तो पाँ तमाने इ ए डि डि ए इ सेम डि ए इ एटो आमी नम्बर वन दिसिलो ठीक आछे एतिया आमी बि ए सि पाइ गलो ट्राइंगल आरो इ ए डि पाइ गलो ठीक आछे डि ए इ पाइ गलो इन ट्राइंगल बि ए सि एंड ट्राइंगल डि ए इ ठीक है आम दूटा ट्राइंगल पाई गलो इतना ए बी इक्वल टू ए डि दिया लिखी ला ए बी और ए डि इतो आ बी इक्वल टू ए डि गिभेन गिभेन कंडिशन आम नेक्स्ट आसार ए सी और ए इ यू आम गिभेन आसे ए सी इक्वल टू ए इ यू आम गिभेन आसे
আমি এটা এইটো এটা প্রুফ করেছো, এটো লিখব পড়ো এঙ্গেল বিএসি ইকুয়াল টু এঙ্গেল ডিএই লিখব পড়ো আমি, এটো ফ্রম ওয়ান বলে আমি লিখব পড়ো। এটা সাইড সাইড এঙ্গেল মানে সাইড এঙ্গেল সাইড, এটো আমি প্রমাণ করেছি, প্রুফ করে দিব পড়ো আমি। এটা দেয়ার ফোর ট্রায়াঙ্গেল বিএসি ইজ কংগ্রুয়েন্ট টু ট্রায়াঙ্গেল ডিএই কেনেকৈ, বাই এস এ এস কংগ্রু এন সি হয়ে গেল। আমি এনেকে প্রুফ করে দিব পাও। এটা এটা কংগ্রুয়েন্সি প্রুফ করে দেওয়ার লগে লগে করেসপন্ডিং পার্ট কিটা অটোমেটিক্যালি ইকুয়াল হয়ে যাব। তার মানে আমি কি লিখব পড়ো, এটা বিসি ইকুয়াল টু ডিই লিখব পড়ো, বিসি ইকুয়াল টু ডিই লিখব পড়ো, বিসি ইকুয়াল টু ডিই, সেইটোৱে আমাক প্রুফ কল দিছিলে কোয়েশনটোত। বি সি ইকুয়াল টু ডি আমাক প্রুফ কৰি দিছিল। আমি ইয়াৰ পৰা আমি এইটো প্রুফ কৰি দিলোঁ। এতিয়া কংগ্ৰুয়েন্সিৰ পৰা কেনেকৈ, এছ এ এছ কংগ্ৰুয়েন্সিৰ পৰা, ঠিক আছে। বাকী এইটো পাৰ্টত আমি আজি তিনিটা কুৱেশ্যন চল্ভ কৰিলোঁ। নেক্সট পাৰ্টটোত ইয়াৰ বাকী কুৱেশ্যন আমি চল্ভ কৰিম। আৰু যদি কাৰোবাৰ কুৱেশ্যন থাকে তোমালোকে কমেণ্ট ছেকশ্যনত জনাবা। বাকী ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা, এণ্ড আমার চ্যানেলটা সাবস্ক্রাইব করবা। থ্যাংক ইউ।